हेलो वेलकम बैक टू माय यूट्यूब चैनल आपनालोक सकलोके पुनरबार स्वागतम जनाइसु मोर नतुन एटी भिडिओ ले आजि भिडिओ बनाबोले गय आसु आमार बेडरूम मेकओवरर ब्लगसन साउ कि करू माने आमार रूम टु एनेको हुमाय एफले एखन बिसना आरो एफले एखन हरो बिसनाखन आसिले किन्तु आरो माने इटा मय ढाकि मेलि दिया कारणे अकनमान लेटरा निसना लैसे इले सिजिले आसिले केबु यात ढाकि दिम धुलि परबो जेहेतु सफा करिले कारणे गुटाय राखिसु ठीक रूम टु आसिले एनेका धरन আৰু এতিয়া মই ভাবিছোঁ মানে চেঞ্জ কৰিম বুলি আগতেও মই ঘৰটো কৰি থাকোঁ মানে কি হয় ৰুমবোৰ চেঞ্জ কৰি থাকিলে নিজৰো ভাল লাগে আৰু কিবা এটা ভাল লাগে মানে ঠাইবোৰ সলাই থাকিলে বস্তুবোৰ আজি ভাবিছোঁ গতিকে এতিয়া আপোনালোকক দেখুৱালোঁ মই গোটেই ৰুমটো কেনেকৈ আছিলে চিষ্টেমটো এতিয়া ভাবিছোঁ চেঞ্জ কৰিম বুলি কি কৰোঁ আৰু কেনেকুৱা দেখে আপোনালোকে চাই থাকিব ভিডিঅ'টো তেতিয়া গম পাব চাই থাকক আধি কাম হৈ গ'ল সেইখন বিছনা এইটো চাইডে আনিলোঁ আগতে ৱাৰ্ড্ৰবটো ইয়াত আছিলে আৰু ডাঙৰ বিছনাখন এইটো চাইড কৰি দিলোঁ আৰু এইফালে অকণমান কিবা কিবি ডেকৰেশ্যন পিছত ভালকৈ দেখুৱাম আৰু ৱাৰ্ড্ৰবটো লৈ গ'লোঁ আগৰ সৰু বিছনাখন য'ত আছিলে সেইটো ফালে বাকী এতিয়া চিজিল কৰিবলৈ বাকী আছে ছেটিং হৈ গ'ল আৰু জাপিটো আছিলে ইয়াত এই জাপিটো অকণমান আগতে বাহিৰত জোকাৰি আনো ধুলি ধুলি ৰাইছ চাফাই অভিযান চলি আছে আৰু তাৰ মাজতে এতিয়া দুটা বাজিবও হৈ গ'ল বহুত বেছিকৈ ভোক লাগিছে ভাবিছোঁ খাই লওঁ বুলি কিন্তু আজি একো মানে বনাবলৈ সময়ো নহ'ল মনো নগ'ল ইমান কাম কৰি থাকিলে আকৌ খানা বনাব লাগে আকৌ তাকো অকলে খাব লাগিব গতিকে বনালো আজি মই খিচিৰি এতিয়া খিচিৰি খাই ল'ম এয়া হৈ গ'ল আজি মোৰ লাঞ্চ খিচিৰি আৰু লগতে লৈছোঁ এপিচ নেমু আৰু আমৰ আচাৰ এতিয়া পটাপট মই ভাত খাই লওঁ ভাত খাই আকৌ মানে 3:10 তেখেত আহি পাইছোঁ বাৰু তাৰ আগতে মই গোটেই কামখিনি শেষ কৰিব লাগিব নহ'লে মোক এইবোৰ ৰুম মানে টনাটনি বস্তু কৰি দিলে বহুত গালি দিয়ে চাব মই মনে মনে ভিডিঅ' কৰি থ'ম আহি ৰুমটো দেখি মানে চিধা মোক গালিয়ে দিব কেলে এইবোৰ কৰি থাকা এনেকৈ বুলি ক'ব মই দেখুৱাম আপোনালোকক চাব তেল মৰা নাই বইল খিচিৰি পুৰা টেষ্টি হৈছে খাই লওঁ ভিডিঅ'টো বন্ধ কৰি পটাপট দেখাত ভালে লাগিছে মই কৈছিলো নহয় চিধা আহি মেলি গালি পাৰে বুলি চিধা আহি ৰুমত সোমাইছে আৰু মোক গালিয়ে দিছে বাকী গোটেইখিনি গালি আপোনালোকক নেদেখো অকণমান গালি খালো এইবোৰ টনাটনি কৰাৰ কাৰণে চাগে সব মাইকী মানুহৰ এনেকুৱাই হয় কিন্তু
এটা ৰুমটো যে মানে এটা বেলেগ লাগিছে, ভাল লাগিছে, মোৰো ভাল লাগিছে, লগতে তেখেতৰো ভাল লাগিছে এটো কলে, কিন্তু গালিও খালো। বাকি গোটেই ৰুমটো কমপ্লিট কৰি আপোনালোকক দেখুৱাই আছো, চাই থাকিব। হেয়া মোৰ একদম পুৰা যেনেকৈ ভাবিছিলোঁ তেনেকৈ পুৰা ৰুম সিজিল হৈ গ'ল। বাকি আপোনালোকক দেখুৱালোৱে কেনেকুৱা লাগিছে। ইয়াত ধুনীয়াকৈ বিছনাখন থৈ এফালে এটা লাইট লগাই দিলোঁ আৰু লগতে ধুনীয়াকৈ এটা ফুলৰ একফালে যে আছিলে ওলমি তাৰ পৰা আনি ইয়াত লগাই দিলোঁ ধুনীয়াকৈ। আৰু এইটো ভিতৰতে আছিলে, এইফালে আছিলে বেম্বু প্লেন হয়, এইটো ইয়াতে লগাই দিলোঁ। বাকী এই খিৰিকীখন এতিয়া বিছনাখনৰ এইটো ছাইডে হৈ গ'ল আৰু লাইটটো বহুত দীঘল, গতিকে এনেকৈ বৰ্ডাৰটোত পৰা ধুনীয়াকৈ হৈ গ'ল। বাকী জাপিটো আছিলে এইডোখৰত, ইয়াৰ পৰা নি পিনে জাপিটো ইয়াত লগাই দিলোঁ যিহেতু এই বিছনাখন ইয়াত পৰিছে, দেখিবলৈ ভাল লাগিছে। আৰু গীটাৰখন আগতে আছিলে সেইখন বেৰত, ইয়াত এইটো খিলিত আছিলে, এইটো খিলিত য'ত মই বেম্বো প্লেনজোপা ওলমাই ৰাখিছোঁ ইয়াত আছিলে। ইয়াৰ পৰা আনি গীটাৰখন দি দিলোঁ মই এইটো ছাইডে। আৰু ইয়াত মোৰ দুটা বটল লাইট আছিলে, এইটো কিবা এটা হ'ল, এটা নজ্বলিলে, এটা জ্বলিছে, এইটো লগাই থৈছোঁ ধুনীয়াকৈ। আৰু যিহেতু ইয়াত আগতে টিভিটো আছিলে, টিভিটো আমি ঘৰলৈ লৈ গ'লোঁ ইয়াত নাচাওঁ কাৰণে। বাকী আৰু এখন টেবুল য'ত আমি ভাত খাওঁ, এখন ইয়াতে আছে। এয়া বেলি ডুবু ডুবু হৈছে। আৰু ৱাৰ্ড্ৰবটো এফালে ৰাখি দিলোঁ, ট্ৰলি দুটা ইয়াত আছে আৰু এইবোৰ চিজিল কৰি দিলোঁ। বাকী গোটেই ৰুমটো ইয়াত চাওঁ কেইবাৰ, এতিয়া আৰু এটা কাম আছে ভাবিছোঁ। আমাৰ বিল্ডিঙৰ তলতে বহুত ধুনীয়া ধুনীয়া মানে পাতা বাহৰ ফুল আছে, আনিম বুলি, কিন্তু যোনগৰাকী ছোৱালী থাকে সংগীতা তাইক ফোন কৰিলোঁ, তাই শুই আছে, গতিকে শুই উঠিলে ফোন কৰিবা বুলি কৈছোঁ। তলৰ পৰা ফুল আনিম আৰু অকণমান কিবাকিবি ভাবিছোঁ। এই জেগাকণ খালী হৈ আছে, এইডোখৰ ধুনীয়াকৈ যদি দুটা ফুলৰ টাব ৰাখিব পাৰোঁ খুব বেছি ভাল লাগিব। লগতে মানে বিছনাৰ ওচৰত এনেকৈ ফ্ৰেছ গছ যদি আমি ৰাখিব পাৰোঁ তেতিয়াহ'লে ভালো লাগি থাকে, ভাবিছোঁ আনিমগৈ বুলি। চাওঁচোন যদি তাই ফোন কৰে আৰু শুই উঠি, তাই উঠোঁতে উঠোঁতে যদি আন্ধাৰ হৈ যায় তেতিয়াহ'লে চাগে আজি অনাই নহ'ব। বাকী চাই থাকিব ভিডিঅ'টো। এইজোপা পুৰা ঢেৰ একদম ওলাই আছে, মই সদায় ওপৰৰ পৰা চাই থাকোঁ আনিম আনিম বুলি, আজিহে আনিছোঁ। আৰু এতিয়া ধুনীয়াকৈ সেই তাত কিবা টাব চাব কিবা হয় ধুনীয়াকৈ লগাব লাগিব, কিন্তু মোৰ ওচৰত টাব নাই। ৱাও, ৰুমটো মোৰ দেখিয়ে ভাল লাগি গৈছে, কি ধুনীয়া লাগিছে দেখিবলৈ। এফালে আমাৰ আবেলি কাম কৰিবলৈ আহে, শাকে চাকে পানী দিয়ে। ভিডিঅ'টো সিমানখিনিয়ে আছিলে, মানে কেমেৰামেনে যেনেকৈ একদম ভিডিঅ'টো ষ্টাৰ্ট কৰিছে কাৰণে মই আগতীয়াকৈ হাঁহি উঠি গ'ল। বাকী আজি ভিডিঅ'টো সিমানখিনিয়ে আছিলে, আশা কৰিছোঁ আপোনালোকৰ চাই ভাল লাগিলে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু মোৰ চেনেলত যদি নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।
বাকী এনেকৈ যদি কোনোবাই ৰুমত থাকে তেনেহলে আমনি লাগে নহয় একেটা ৰুমৰ ভিতৰতে গতিকে এনেকৈ যদি আমি অলপ অলপ চেঞ্জ কৰি থাকোঁ আৰু সৰু সৰু কিছুমান যদি আমি ৰুমত মানে সজাব পাৰোঁ তেতিয়াহ'লে মনবোৰো ভাল লাগি থাকে থাকিও ভাল লাগে সেইকাৰণে ভিডিঅ'টো আগবঢ়ালোঁ পুনৰ লগ পাম নতুন দিন ভিডিঅ'লৈ বাই বাই থেংক ইউ। Thank you.